ফ্ৰেন্স আপোনালোকে নিশ্চয় সকলোৱে অৱগত আগন্তুক 2019 বৰ্ষৰ লোকসভা নিৰ্বাচন অসমত 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব আৰু এইবাৰ ভোট দিয়াৰ ক্ষেত্ৰত এটা নতুন পদ্ধতি সংযোজন কৰা হৈছে গতিকে আজি এই ভিডিঅ'টোত কথা পাতিম কেনেকৈ নতুন পদ্ধতিৰে ভোট দিব লাগিব এই সকলোবোৰ তথ্যৰ বিষয়ে গতিকে সবিশেষ জানিবলৈ ভিডিঅ'টোৰ শেষলৈকে নিশ্চয় চাই থাকিব ফ্ৰেন্স প্ৰথমতে আমি জানি লওঁ আহকচোন অসমৰ 14টা লোকসভা সমষ্টিত 3টা পৰ্যায়ত কোন সমষ্টি কোনটো পৰ্যায়ত আৰু কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব এই বিষয়ে 11 এপ্ৰিল 2019 তাৰিখে প্ৰথম পৰ্যায় লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু প্ৰথম পৰ্যায়ত অন্তৰ্ভুক্ত থকা লোকসভা সমষ্টিসমূহ হ'ল তেজপুৰ সমষ্টি কলিয়াবৰ যোৰহাট ডিব্ৰুগড় আৰু লখিমপুৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব অহা 18 এপ্ৰিল 2019 তাৰিখে আৰু ইয়াত অন্তৰ্ভুক্ত থকা লোকসভা সমষ্টিসমূহ হৈছে কৰিমগঞ্জ শিলচৰ অট'নমাছ ডিষ্ট্ৰিক্ট মঙলদৈ আৰু নগাঁও তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব অহা 23 এপ্ৰিল 2019 তাৰিখে ইয়াত অন্তৰ্ভুক্ত থকা লোকসভা সমষ্টিসমূহ হৈছে ধুবুৰী কোকৰাঝাৰ বৰপেটা আৰু গুৱাহাটী ফ্ৰেন্স এতিয়া নিশ্চয় আপুনি অৱগত হ'ব পাৰিলে কেতিয়া আপোনাৰ লোকসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব এতিয়া আহকচোন কথা পাতো নতুন পদ্ধতিৰে কেনেদৰে ভোট দিব লাগিব ইয়াৰ বিষয়ে নিৰ্বাচন প্ৰক্ৰিয়া সুকলমে চলাবলৈ আৰু জনসাধাৰণৰ মাজত যাতে বিশ্বাস জন্মে হেতু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই আগন্তুক 2019 বৰ্ষৰ লোকসভা নিৰ্বাচনত এটা VVPAT অৰ্থাৎ ভোটাৰ ভেৰিফাইবল পেপাৰ অডিট ট্ৰায়েল নামৰ নতুন মেচিন সংলগ্ন কৰিছে আপুনি যেতিয়া ভোট দিবলৈ আপোনাৰ কাষৰ পুলিং ষ্টেচনলৈ যাব তেতিয়া সকলোবোৰ নথিপত্ৰ পৰীক্ষা কৰাৰ পাছতে প্ৰিজাইডিং অফিচাৰজনে লৈ থকা কণ্ট্ৰল ইউনিটৰ বেলট বুটনটো টিপি দিব অৰ্থাৎ আপোনাক ভোট দিবলৈ অনুমতি প্ৰদান কৰিলে আপোনাৰ মন পছন্দৰ প্ৰাৰ্থী তথা পাৰ্টিৰ ছবি আৰু নাম বেলট ইউনিটটোত দেখা পাব আৰু আপুনি যাক ভোট দিব বিচাৰে তেওঁৰ নামৰ সোঁহাতে থকা নীলা বুটামটো টিপি দিব আৰু নীলা বুটামটো টিপাৰ লগে লগে কাষতে থকা ৰঙা ৰঙৰ লাইটটো জ্বলি উঠা দেখা পাব ইয়াৰ অৰ্থ আপোনাৰ ভোটদান প্ৰক্ৰিয়া সফলতাৰে সমাপ্ত হৈছে ইয়াৰ লগে লগে আপুনি যাক ভোট দিছে তাৰ প্ৰমাণ হিচাপে VVPAT মেচিনত এখন স্লিপ ওলাই আহিব আৰু মাত্ৰ 5 ছেকেণ্ডৰ বাবে সেই স্লিপখন আপুনি দেখা পাব পুনৰ সেই স্লিপখন VVPAT বক্সত সোমাই যাব ইয়াৰ দ্বাৰা আপুনি কাক ভোট দিছে সেইটো নিশ্চিত হ'ব পাৰিব আৰু যদি ভৱিষ্যতে কিবা কাৰণবশতঃ কোনোবাই সেই পুলিং ষ্টেচনটো কমপ্লেইন কৰে কিবা বিসংগতি ঘটিছে বুলি তেন্তে সেই স্লিপবোৰক লৈ পুনৰ ভোট গণনা কৰা হ'ব ফ্ৰেন্স ভোটদান প্ৰক্ৰিয়া সুচাৰুৰূপে চলাবলৈ এই VVPAT মেচিনটো আগন্তুক 2019 বৰ্ষৰ লোকসভা নিৰ্বাচনতে প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰা হ'ব যিটো একেবাৰে সহজ প্ৰক্ৰিয়া গতিকে বলক আমি সকলোৱে ভোটদান কৰোঁ আৰু এক সুস্থ সবল চৰকাৰ গঠন কৰোঁ ফ্ৰেন্স ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টোৰ পৰা যদি অলপ হ'লেও কিবা জানিবলৈ সক্ষম হৈছে তেন্তে নিশ্চয় এটা লাইক কৰিব আৰু ইয়াৰ বিষয়ে যাতে আপোনাৰ পৰিয়ালবৰ্গ বন্ধুবৰ্গই জানিব পাৰে তাৰ বাবে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু আপুনি যদি নতুন তেন্তে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল ছবিটো টিপি দিব ধন্যবাদ জয় অসম